ইতিমধ্যে সকলোৱে গম পাইছে যে ঢেকীয়াজুলী ৰাজহ চক্ৰৰ অন্তৰ্গত যোধপুৰ লেণ্ড যি টুলিপ চাহ বাগিচাৰ লগতে লাগি থকা চপাই চাহ বাগিচাৰ ডিভিজন এটা তাত আপোনালোকে চাইছে যে পঁয়ত্ৰিছ ঘৰ শ্ৰমিক আছে আমাৰ পাৰ্মানেণ্ট শ্ৰমিক আছে আৰু তেখেতসকলে আজি প্ৰায় দুশ বছৰ যেতিয়াৰ পৰা বাগিচা প্ৰতিষ্ঠা আছে তেতিয়াৰ পৰাই তাৰমানে তেখেতসকলে তাত কৃষিভূমি কৰি খাই আছে কাম কৰি খাই আছে বাগিচাৰ অঞ্চলত কাম কৰি খায় এই তাত বাগিচা উচ্ছেদ কৰি তেখেতসকলে মানে মালিকে বিক্ৰী কৰিব বিচাৰিছে প্ৰথম কথা অসম চৰকাৰে তাৰমানে আমি যি জানো যে চাহ বাগিচাসমূহ লিজত থাকে আৰু লিজৰ মাটিটো মালিকে কেনেকুৱা নিজাববীয়াকৈ বিক্ৰী কৰিব পাৰিছে প্ৰথম কথা দ্বিতীয় কথা শ্ৰমিকসকলে একোৱে গম নাপায় তেখেতসকলৰ ভৱিষ্যত যে অন্ধকাৰৰ ফালে ঠেলি দিয়া গৈ আছে মালিক পক্ষই মাত্ৰ নিজৰ সুবিধাৰ বাবে আৰু এটা কথা মালিক পক্ষই বা যি আমাৰ চৰকাৰ আছে অসম চৰকাৰ অসম চৰকাৰে সকলোকে লগত লৈ চলা বুলি কয় আৰু সকলোৰে কাৰণে তেখেতসকলে চবকা সাথ চবকা বিকাশ কৰে কিন্তু এতিয়া চাইছোঁ চাহ জনগোষ্ঠীসকলৰ কাৰণে বা চাহ শ্ৰমিকৰ কাৰণে চাহ শ্ৰমিকৰ কাৰণে কিন্তু তেখেতসকলৰ পাৰ্মানেণ্ট কোনো ব্লু প্ৰিণ্ট নাই তেখেতসকলক কেনেকুৱা ধৰণৰ উদ্ধাৰ কৰিব আজি মাটিটো বিক্ৰী কৰাৰ কৰি কৰি দিয়াৰ পিছত যে শ্ৰমিকসকল ক'ত যাব তেখেতসকলৰ আগন্তুক দিনত তেখেতসকলৰ মানে পৰিয়ালবৰ্গক লৈ কেনেকুৱা সংস্থাপন হ'ব তেনেকুৱা ধৰণৰ একো একো থিৰাং নকৰাকৈ মানে বাগিচা বিক্ৰী কৰি দিয়াটো এইটো দুৰ্ভাগ্যজনক কথা আৰু এটা কথা কৈছোঁ আমি তাৰমানে যি শ্ৰম আমি আমাৰ মন্ত্ৰী ডাঙৰীয়া আছে অশোক সিংঘাল ডাঙৰীয়া বা মুখ্যমন্ত্ৰী ডাঙৰীয়াক যিহেতু আমাৰ শ্ৰম অশোক সিংঘাল ডাঙৰীয়া আমাৰ স্থানীয় মন্ত্ৰী হয় তেখেতৰ হস্তক্ষেপ আমি বিচাৰিছোঁ আমি জিলা আয়ুক্তৰ হস্তক্ষেপ বিচাৰিছোঁ আৰু যিকোনো প্ৰকাৰে শ্ৰমিকৰ যি মাটি উচ্ছেদ কৰা বা যি বনিয়া গোষ্ঠীক বিক্ৰী কৰিব লৈছে সেইটো কোনো পৰ্যায় হ'ব নালাগে আৰু যেনেকুৱা ধৰণে বিক্ৰী কৰিছে মালিকে তাক বাধ্য কৰাব লাগিব নহ'লে ছাব্বিছৰ আগত আমাৰ বুটাম কিন্তু ইফাল সিফাল হৈ যাব উদ্যোগ আৰু বৰ্ষলা ঢেকেলী তেজপুৰখাই সহযোগত আয়োজিত আমাৰ এই ধৰ্ণা কাৰ্যসূচী আজি ঢেকেলি দাসক্ৰ কাজিয়াৰ সময়ত ধৰ্ণা কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ যিহেতু চপাই চাহ বাগিচাৰ যি জোটলেণ্ড যি ডিভিজন এই ডিভিজন প্ৰায় আঢ়ৈশ বিঘা ওপৰত এটা ভূমি য'ত পঁয়ত্ৰিছটা স্থায়ী শ্ৰমিকৰ পৰিয়ালে তাত পূৰ্বপুৰুক ধৰি কৰ্মৰত অৱস্থা আছে কিন্তু আজি যোৱা দুই তিনিদিন আগত চপাই চাহ বাগিচা স্বতাধিকাৰীয়ে সেই জোতেন চাহ বাগিচা চল্লিফা বমি বনিয়াসকলক বিক্ৰী কৰিছে যি বনিয়াসকলে তাত সেই চাহ বাগিচা নচলাই তেখেতসকলে সেই বাগিচা চাহ গছ উচ্ছেদ কৰি তাত বিভিন্ন বেলেগ বেলেগ মানুহ বসস্থান বনাবৰ কাৰণে তেখেতসকল ষড়যন্ত্ৰ কৰিছে এই চাহ শ্ৰমিকৰ যি পৰিয়াল যা তাত যিখিনি পৰিয়াল আছে সৰু সৰু ল'ৰা ছোৱালী তেখেতসকলে কিন্তু ভৱিষ্যত অনে গৈছে আমি অসম ছাত্ৰ ছাত্ৰ সন্থাই তাকে ধিকাৰ্য এনে কাৰ্যক আৰু অসমৰ শ্ৰম বিভাগ হওক বা ৰাজ্য বিভাগ হওক আমাৰ আয়ুক্ত মহোদয় আছে অসমৰ মুখ্যমন্ত্ৰী মহোদয় আছে আজি বাগিচা যদি এনেকৈ গছ উভাৰি থাকে চাহ শ্ৰমিকসকলৰ যি দুশ বয়স বছৰীয়া ইতিহাস সেই ইতিহাস কিন্তু শেষবৰ হৈছে আজি চাহ শ্ৰমিকসকলৰ যি তাত এনে সমস্যাত আছে তেখেতসকলক তাৰ সমস্যাৰ সমাধান কৰিব লাগে কিন্তু তাৰ বিপৰীতে গৈ চাহ বাগ ভূমি বিক্ৰী কৰি শ্ৰমিকসকলক কিন্তু আৰু মাৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে তাক কিন্তু চৰকাৰী পক্ষই সহায় কৰাটো আমাৰ দৃষ্টিগোচ হৈছে আমি অসম চাহ ছাত্ৰ সন্থাই কিন্তু ইয়াক কেতিয়াও মানি নলওঁ আৰু ইয়াৰ বিৰুদ্ধে তীব্ৰ আন্দোলন আমি গঢ়ি তুলিম আকৌ পৰৱৰ্তী সময়ত আমি আৰু জংগী আন্দোলন গঢ়ি তুলিম যদি এই বিক্ৰী বন্ধ ন হয় এই বিক্ৰী ভূমি বিক্ৰী নহয় চাহ বাগিচা যদি ওচৰত চক্ৰান্ত চলি থাকে কিন্তু ইয়াৰ প্ৰতিবাদ হ'ব আৰু আমি সদায় ইয়াৰ খষ্টম হৈ থাকিম